বিয়া খাবলৈ যায় তুলনী বিয়া ভতিজাক। কি হল মুখ কাপোৰ কানি কত? তোমালে থৈছো নহয়। কত আছে মুখ কাপোৰ কানি? তোমালে স্পৰ্টিং আৰু মিনি মানে হট পেন যে। মাথাটো বেয়া নেকি? হট পেন এটা থৈছো মই, সেইবোৰ পিন্ধিম নি। দে মুখ কাপোৰ দে। গৰু গোহালি বনাই থৈছ বিচনা একদম। বেটা ওলালি নি চাওঁ, চাওঁ কি কন আক কন আক কৈ আছ, দাঁত নাইকিয়া খোলা বোৱা কি মানে? তোমাৰ ওলাওঁতে ইমান দেৰি লাগে, মাইকী মানুহ নিচিনা নেকি তুমি? মোৰ ওলাওঁতে পাঁচ মিনিট লাগে। পটাপট উঠিলা, চিট নাপাবা আকৌ, চিট নাপাবা, চিট খালি নাথাকিব পাৰে। মই আগত বহোগে নেকি? মোক খেদি দিছে, গজব বেজ্জতি। হেল্ল' ছাৰ, ল'ৰাটো বেয়া দেই। মাংস দেখি বজাই মাংস দেখি খাই দিলে, এয়া ব্ৰত পালি খাই লোৱা, মোক খাই হৈ গ'ল। তোমাক কি লাগে? যোৱা যোৱা, আৰু একাহি লৈ আহে যোৱা। কি হ'ল, এগাল খাই পেলাই পেট ভৰ্তি হৈ গ'ল নেকি? হে টেংকি ফিটিং। এ বেটা ব'লক বাইদেউ, ডাঙৰ মানুহৰ কথা নহয়, বাইদেউ বুলি মাতিব লাগিব ন।